কি কি সফট স্কিল লাগে জব ইন্টারভিউত আৰু এজন ফ্ৰেছাৰে কি কি সেইবিলাক ডেভেলপ কৰিব লাগে আমি সেইটো ডিছকাছ কৰিবলৈ ওলাইছোঁ। এতিয়া সফট স্কিল বুলি ক'লে কিছুমান স্কিল থাকে, সেই স্কিলবিলাক আমি মেজাৰ কৰিব নোৱাৰোঁ যদিও কিন্তু এক্সপিৰিয়েঞ্চ কৰিব পাৰোঁ। সেই সফট স্কিল কিছুমান হ'ল, এক্সাম্পলবিলাক আমি দিলে গম পাই যাম, কমিউনিকেশ্যন স্কিল, এডাপ্টেবিলিটি, টিম ৱৰ্ক, ক্ৰিটিকেল থিংকিং, প্ৰব্লেম চলভিং, এইবিলাক হয় সফট স্কিল বুলি কয়। এই বস্তুবিলাক একচুৱেলি আমি মেজাৰ কৰিব নোৱাৰোঁ, মানে দেখিব নোৱাৰোঁ, কিন্তু আমি এক্সপিৰিয়েঞ্চ কৰিব পাৰোঁ। এতিয়া আমি ধৰক ইণ্টাৰভিউ দিম, তেতিয়া কিছুমান কুৱেশ্যনছ থাকিব এইচ আৰ ইণ্টাৰভিউত, কিছুমান কুৱেশ্যনছ থাকিব টু টাৰ্গেট টু এছেছ দ্য কমিউনিকেশ্যন স্কিল, এডাপ্টেবিলিটি, টিম ৱৰ্ক, প্ৰব্লেম চলভিং, ক্ৰিটিকেল থিংকিং, এইবিলাক এছেছ কৰিবৰ কাৰণে কিছুমান কুৱেশ্যনছ টাৰ্গেট কৰিব। তো সেই কুৱেশ্যনছবিলাক আমি পাৰিব লাগিব, কমিউনিকেশ্যন স্কিলটো ঠিক আছে, এডাপ্টেবিলিটিটো ঠিক আছে, টিম ৱৰ্কত আমি কাম কৰিব পাৰোঁনে নোৱাৰোঁ, সেইবিলাক টেষ্ট কৰিব পাৰিম। তো আমি এতিয়া পইণ্ট বাই পইণ্ট আমি ডিছকাছ কৰি যাব পাৰোঁ কমিউনিকেশ্যন স্কিল। কমিউনিকেশ্যন স্কিল মানে হ'ল কেনেকৈ ধৰণে আমি কথা পাতিব লাগে, ইণ্টাৰভিউত কথা পতা এটা ষ্ট্ৰাকচাৰ দুয়ে থাকে, চ' সেই বস্তুটো আমাৰ ভাল হ'ব লাগিব। এতিয়া কমিউনিকেশ্যন স্কিল বুলি ক'লে যদি অসমতে বা অসমৰ বাহিৰত আমি নাযাওঁ তেতিয়াহ'লে অসমীয়াই চলি যাব, কিন্তু বাহিৰত যদি আমি যাব লাগে, পোজ দিল্লী যাব লাগিব বা ফৰেইনত যাব লাগিব, তেতিয়াহ'লে আমাৰ কমিউনিকেশ্যন স্কিল ইন ইংলিছ শুড বি গুড, মানে ভাল হ'ব লাগে, আৰু সেইটো আমি ডেভেলপ কৰিব লাগিব। আৰু সেই ডেভেলপ কৰিবৰ কাৰণে এদিনতে নহয়, এইবিলাক ইট টেক্স টাইম, আৰু সেই বস্তুটো ডেভেলপ কৰোঁতে কৰোঁতে অলপ সময় লাগে, আৰু সেই বস্তুটো সাধাৰণতে আমাৰ ডেভেলপ নোহোৱাৰ কাৰণে আমি বহু ক্ষেত্ৰত আমি পিছ পৰি যাওঁ। তো কমিউনিকেশ্যন স্কিলটো বৰ ইম্পৰ্টেণ্ট। কমিউনিকেশ্যন স্কিল ডেভেলপ কৰা এটাই উপায় হ'ল কি, প্ৰেক্টিচ কৰা, প্ৰেক্টিচ কৰা বাদে অন্য একো উপায় নাই। তো সেইটো হ'ল আমাৰ কমিউনিকেশ্যন স্কিল। নেক্সট স্কিল আহিলে টিম ৱৰ্ক। ঠিক সাধাৰণতে আজিকালি যিকোনো কোম্পানীয়ে হওক, যিকোনো অৰ্গেনাইজেশ্যনে হওক, আমাৰ কি হয় কিছুমান টীমত কাম কৰিবলৈ দিয়ে, প্ৰত্যেকজন মানুহৰ এটা নিৰ্দিষ্ট কাম থাকে। চ' টীম ৱৰ্কত কেনেকৈ মানুহে কাম কৰিব পাৰিব সেইটোৰ ওপৰত থাকে কি, টীম ৱৰ্কৰ মানে এডাপ্টেবিলিটিটো তাৰ কেনেকুৱা সেইটোৰ ওপৰতো চায়। চ' আমি যেতিয়া কলেজত পঢ়ি থাকিম, তো আমাৰ এই টীম ৱৰ্কত যে কাম কৰা এটা হেবিট, সেইটো আমি ডেভেলপ কৰিব লাগে। যদি আমি সেইটো হেবিট ডেভেলপ নকৰোঁ তেতিয়াহ'লে ছ'লো প্লেয়াৰ টাইপৰ হৈ থাকিম বা ছিংগল প্লেয়াৰ টাইপৰ হৈ থাকিম। ছিংগল প্লেয়াৰৰ আজিকালি দিনত ডিমাণ্ড নাই, যিবিলাক মানুহে টীমত কাম কৰিব পাৰে আৰু তেনেকুৱা ধৰণৰ, কাৰণ এই টীমত কাম কৰিব পাৰিলেহে ইয়াৰ পৰা উঠাই লৈ মানুহজনে এটা টীমত সোমোৱাই দিব পাৰিব, কাৰণ গোটেই ছেটআপবিলাক টীমতে থাকে, গতিকে টীম ৱৰ্কত কাম কৰিব পাৰিব লাগিব। চ' টীম ৱৰ্কৰ মানে বহুত বেছি ভাল এডভান্টেজ আছে। ছাপোজ অষ্ট্ৰেলিয়ান ক্ৰিকেট টীমটোৱে চাওঁ, অষ্ট্ৰেলিয়ান ক্ৰিকেট টীমটো ইমান ভাল কিয়, কাৰণ সিহঁতে টীম ৱৰ্কত কাম কৰে। আমাৰ ইণ্ডিয়াৰ টীম মহেশ ধোনীৰ আণ্ডাৰত কিয় ইমান ভাল হৈছিল, কাৰণ টীম ৱৰ্কটো খুব ভাল আছিলে, সেইকাৰণে আমাৰ ৱৰ্ল্ড কাপ জিকিছিল। তো সেইধৰণে টীম ৱৰ্কত কাম কৰিব পাৰিব লাগিব। নেক্সট আহিলে এডাপ্টেবিলিটি, যিকোনো চিটুৱেশ্যনত এডাপ্ট কৰিব পাৰিব লাগিব, মানে কি ৱৰ্ক কালচাৰত সদায় সেই চিটুৱেশ্যনবিলাক চেঞ্জ হৈ থাকে, আৰু সেই চেঞ্জ হৈ থকাৰ কাৰণে আমি এডাপ্ট কৰিব লাগিব। এতিয়া আমাৰ নাইণ্টিজত কম্পিউটাৰ চাইছিলে, বহুত মানুহে এডাপ্ট কৰিব পৰা নাছিলে, কম্পিউটাৰটো ল'বৰ কাৰণে বহুত এপ্ৰিহেনচিভ আছিলে। চ' সেই মানুহখিনি ফেজ আউট হৈ গ'ল। যেতিয়া ফেজ আউট হৈ গ'ল, নতুন ধৰণৰ কিছুমান ৱৰ্কাৰ আহিলে, যিবিলাকে কি কম্পিউটাৰ জানে, কম্পিউটাৰ টেক ছেভি, চ' সেই মানুহখিনিয়ে 20-30 বছৰ আৰামত টেক ছেভি হিচাপে থাকি গ'ল। আৰু এতিয়াও নতুন নতুন টেকন'লজি আহি আছে, টেকন'লজি নতুন নতুন এইবিলাক আমি এমব্ৰেচ কৰিব লাগে, আৰু এমব্ৰেচ কৰাৰ লগে লগে আমাৰ কি হয় নতুন অপৰচুনিটি খুলি যায়, আৰু সেই নতুন অপৰচুনিটিত আমি তাক এডভান্টেজ ল'ব পাৰোঁ। চ' এডাপ্টেবিলিটি টুৱাৰ্ডছ নিউ টেকন'লজি, এডাপ্টেবিলিটি টুৱাৰ্ডছ নিউ চিটুৱেশ্যন, নিউ ৱৰ্কিং কালচাৰ, সেইবিলাক আমাৰ হ'ব লাগে। প্ৰব্লেম চলভিং, প্ৰব্লেম চলভিংটো আটাইতকৈ ইম্পৰ্টেণ্ট। তেতিয়া মানে কি, চব আমি যিকোনো অৰ্গেনাইজেশ্যনত আমি দেখোঁ যে মষ্ট অফ দ্য মানুহৰ প্ৰব্লেম চলভিং কেপাচিটিটো নাথাকে। প্ৰব্লেম চলভিং কেলে, যিকোনো এটা সমস্যা হ'লে তাক কেনেকৈ চৰ্ট আউট কৰিব লাগে, কেনেকৈ মেনেজ কৰিব লাগে, সেই বস্তুটো বহুত মানুহে নাথাকে। গতিকে আমি সেইকাৰণে বছৰৰ ওপৰত বা বছৰৰ ওপৰত বছৰ আকৌ বছৰৰ ওপৰত ডিপেণ্ড কৰি থাকে প্ৰব্লেম চলভিং কেপাচিটিটোৰ কাৰণে, তো কামবিলাক হৈ নুঠে। চ' আমি কি হ'ল ডিচাইসিভ হ'ব লাগিব, প্ৰব্লেম চলভিং কেপাচিটিটো থাকিব লাগিব। সেই প্ৰব্লেম চলভিং কেপাচিটি থকা মানুহবিলাকে আজিকালি বহুতে ভাল পায়, মানে অৰ্গেনাইজেশ্যনত ভাল পায়, কোম্পানীবিলাকে সেনেকুৱা ধৰণৰ মানুহে বিচাৰে, প্ৰব্লেম চলভিং কেপাচিটি থকা মানুহ। ক্ৰিটিকেল থিংকিং, এতিয়া বহুত মানুহৰ মানে ক্ৰিটিকেল থিংকিং আমাৰ সাধাৰণতে নাথাকে। কিছুমান মানুহ আমি ক্ৰিটিকেল থিংকিং থকা বুলি ক'লে ষ্টিভ জবছ, বিল গেটছ এইবিলাকৰ নামেই শুনো। তেওঁলোকৰ ক্ৰিটিকেল এটা থিংকিং কৰা এটা কেপাচিটি থাকে, মানে কি ফিউচাৰৰ ধৰণত কি
হৈ যাব, ফিউচাৰ ধৰণৰ কি ট্ৰেণ্ড আহি আছে, চ' কাৰেণ্ট চিটুৱেশ্যনটো কি হৈ আছে, চ' গোটেইবিলাক ক্ৰিটিকেলি ইহঁতে থিংক কৰিব পাৰে। আৰু ক্ৰিটিকেল থিংক কৰাৰ আল্টিমেটলি কি হ'ল, প্ৰব্লেমটো এটা আইডেণ্টিফাই কৰি তাক চল্ভ কৰিব পাৰে। চ' ক্ৰিটিকেল থিংকিং কৰিব পৰা মানুহৰ আজিকালি বহুত ডিমাণ্ড আছে। চ' আজিৰ কাৰণে ইমানে, থেংক ইউ, থেংক ইউ ভেৰি মাছ।